বন্ধু বান্ধৱীসকল পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা নতুন ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। যদিহে ভাল পায় ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভাল পালে নিশ্চয় জনাব কমেণ্টত, আৰু যদি ভাল পায় লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো। আহক তেন্তে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি এটা নতুন ৰেচিপি বনাবলৈ লৈছোঁ আৰু তাৰ গোটেইকেইটা বস্তু ইয়াতে আছে। আপোনালোকে দেখিবলৈ পাইছে মছলাৰ বাহিৰে কঁঠালৰ মুচিৰ লগত মাংস বনাম বুলি ভাবিছোঁ, সেয়েহে বস্তুকেইটা আপোনালোকক দেখুৱাই লৈছোঁ। আমাক লাগিব এটা কঁঠালৰ মুচি, লগত আছে অলপ মাংস। আপোনালোকৰ যিমান লাগে জোখ অনুসৰি মাংসখিনি ল'ব পাৰে। মই লৈছোঁ 2টা আলু, আদা নহৰু, পিঁয়াজ আৰু জলকীয়া। ইয়াৰ লগতে জিৰা মছলা আৰু ধনিয়া গুড়ি দিম, সেয়া আপোনালোকক বনোৱাৰ সময়ত দেখুৱাই যাম। এইকেইটাই মূল বস্তু, সেয়েহে আপোনালোকক প্ৰথমতে এটা দেখুৱাই লৈছোঁ। আপোনালোকে কেতিয়াবা বাৰু কঁঠালৰ মুচিৰ লগত মাংস ৰান্ধি খাই পাইছেনে? যদিহে পাইছে কমেণ্ট বক্সত নিশ্চয় জনাব। এয়া দেখিবলৈ পাইছে কঁঠালৰ মুচিটো কাটি ধুনীয়াকৈ ধুই মেলি লৈছোঁ। টুকুৰা টুকুৰকৈ এনেকৈ চাইজত কাটি লৈছোঁ। আৰু এইফালে ৰেডি কৰি লৈছোঁ পিঁয়াজ, নহৰু, আদা আৰু আলু 2টা। আৰু এইফালে আছে মাংস, ধুই মেলি চব ৰেডি হৈ আছে। এতিয়া আমি বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমতে এতিয়া আমি এই কঁঠালৰ মুচিখিনি যিখিনি কাটি লৈছিলোঁ টুকুৰা টুকুৰকৈ, এইখিনি এটা কুকাৰত বইল কৰি ল'ম। আৰু বইল কৰিবলৈ এয়া মই এতিয়া ৰেডি কৰিছোঁ। কুকাৰটো ওচৰতে থৈ দিছোঁ আৰু এতিয়া এইখিনি মই ভৰাই দিম ইয়াত। দেখিবলৈ পাইছে কুকাৰত মই কঁঠালৰ মুচিখিনি ভৰাই ল'লোঁ। কাটি লোৱা কঁঠালৰ মুচিখিনি ভৰাই লৈছোঁ আৰু জোখ অনুসাৰে পানী দি দিছোঁ। যিহেতু অলপ বইল কৰিম, বেছি পানী নিদিওঁ, হৈ যাব। আৰু এতিয়া ইয়াত দিম অলপ নিমখ। ইয়াত মই জোখ অনুসাৰে এচামুচ নিমখ দি দিছোঁ, সোনকালে সিজিব তেতিয়া। আৰু ঢাকোন মাৰি আমি এতিয়া গেছত বহাই দিম। দেখিবলৈ পাইছে মই কুকাৰটো গেছত বহাই দিলোঁ আৰু 5-6টামান চিটি মাৰি ল'ম। যিহেতু কঁঠালৰ মুচিখিনি সিজিব লাগিব, অলপ টান হৈছে, সেয়েহে সিজালৈকে আমি চিটি মাৰি ল'ম। মানে 4-5টামান মাৰিলেও হ'ব, আৰু নিসিজিলে আপোনালোকে বেছিকৈও মাৰি ল'ব পাৰে। যিহেতু 4-5টাত সিজিব বুলি মই আশা কৰিছোঁ। আৰু এয়া সিজিবলৈ গেছত উঠাই দিবলৈ পাইছে কেৰাহী পাতি দিছোঁ। এতিয়া বনোৱা আৰম্ভ কৰিম, চাই থাকিব ভিডিঅ'টো। এতিয়া তেলকণ দি লৈছোঁ, তেলখিনি গৰম হওক। তাৰপিছত আমি পিঁয়াজ, আদা, নহৰুখিনি দিম। পিঁয়াজখিনি দি দিম। তাৰপিছত আদা নহৰুকণো দি দিছোঁ তেলতে। পিঁয়াজখিনি আৰু আদা নহৰুখিনি অলপ ভাজি ল'ম। তেলতে এতিয়া এচামুচ জিৰা দি দিছোঁ, পাউডাৰ দিছোঁ, এচামুচ মিট মছলা দিছোঁ, এচামুচ হালধি। এইখিনি অলপ ভালকৈ লৰাই ল'ম। যিহেতু গেছটো কমাই লৈছোঁ ভালকৈ ভাজিবৰ কাৰণে, আকৌ বহাই দিছোঁ। পিঁয়াজখিনি আৰু অকণ ভাজিব লাগিব। মছলাখিনি ভালকৈ ভাজি হোৱাৰ পিছত আমি মাংসখিনি ইয়াত দি দিম। আৰু অলপ ভাজি লওঁ। মছলাখিনি ভালকৈ ভজা হৈ গ'ল। এতিয়া আমি ইয়াত মাংসখিনি দি দিম। ভালকৈ লৰাই দিছোঁ মছলাখিনি মিহলি হৈ যাবৰ কাৰণে। ইয়াত এতিয়া মই নিমখ দিম সোৱাদ অনুসাৰে। দেখিব পাইছে এচামুচ নিমখ সোৱাদ অনুসাৰে দি দিছোঁ। আকৌ এবাৰ লৰাই দিম। ভালকৈ লৰাই হ'লে এতিয়া ঢাকোনখন মাৰি দিম। অলপ সময় ভাজি ল'ম ভালকৈ। মাংস ভাজি আছোঁ আৰু এইফালে থৈ দিছোঁ
সিজাই থোৱা কঁঠালৰ মুচিখিনি আৰু এই আলু এইখিনি এতিয়া দি দিম। এতিয়া কঁঠালৰ মুচিখিনি দি দিম, লগতে আলু পিচটো দি দিম। এতিয়া ভালকৈ লগাই দিম। অলপ সময় ঢাকোন দি ভাজি ল'ম। ভালকৈ সিজিলে তাৰপিছত আমি পানী দিম, গ্ৰেভি কৰিম যিহেতু। এতিয়া অলপ লৰাই দিম, মাজে মাজে লৰাই দিলে ভালকৈ সিজিব। দেখিবলৈ পাইছে কঁঠালৰ মুচিৰ লগত মাংস ৰান্ধি আছোঁ। আপোনালোকে যদি এনেকৈ ৰান্ধি খোৱা নাই, কেতিয়াবা ৰান্ধি খাব, ভাল লাগে। নতুন ৰেচিপি কঁঠালৰ মুচিৰ লগত মাংস আজি প্ৰথমবাৰ ৰান্ধিছোঁ, নিশ্চয় ভাল হ'ব বুলি আশা কৰিছোঁ। আৰু কোনোবাই যদি আগতে এনেকৈ বনাই খাইছে কঁঠালৰ মুচিৰ লগত মাংস, নিশ্চয় কমেণ্টত জনাব। যদিহে ভিডিঅ'টো চাই ভাল পাইছে, লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। দেখিবলৈ পাইছে ধুনীয়াকৈ ভাজি লৈছোঁ কঁঠালৰ মুচিখিনি, আলু আৰু মাংসখিনি। এতিয়া আমি ইয়াত পানী দি দিম। পানী মানে যিখিনি কঁঠালৰ মুচি সিজোৱা পানী আছিল এইখিনি কাঢ়ি থৈছিলোঁ, সেইখিনিকে দি দিম এতিয়া। আৰু এবাৰ লৰাই পেলাই ঢাকোন মাৰি দিম। যিহেতু গ্ৰেভি বনাম বুলি ভাবিছোঁ, সেয়েহে বেছি পানী দিয়া নাই। দেখিবলৈ পাইছে, আপোনালোকে আপোনালোকৰ সোৱাদ অনুসৰি পানী দি দিব পাৰে। আৰু এতিয়া মই ঢাকোন লগাই দিওঁ, অলপ সময় সিজক ভালকৈ। তাৰপিছতে ৰেডি হৈ যাব আমাৰ আজি কঁঠালৰ মুচি আৰু মাংসৰ ৰেচিপিটো। এয়া দেখিবলৈ পাইছে মাংস আৰু কঁঠালৰ মুচি ৰেডি। জনাবচোন আপোনালোকৰ কেনেকুৱা লাগিল ভিডিঅ'টো চাই। যদিহে ভাল পালে লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব। আৰু যদিহে আপুনি মোৰ চেনেলটো নতুন, তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া আমি গৰম গৰম ভাতৰ লগত জুতি ল'ম কঁঠালৰ মুচি আৰু মাংস। আপোনালোকে জনাবচোন ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু আপোনালোকে যদি আগতে এনেকৈ বনাই খাইছে, তেতিয়াহ'লেও কমেণ্টত জনাব। আৰু যদি খোৱা নাই, তেতিয়াহ'লে কেতিয়াবা ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় নিশ্চয় জনাব। কঁঠালৰ মুচি আৰু মাংসৰ চব্জি দেখিছে। এতিয়া আমি গৰম গৰম ভাতৰ লগত জুতি ল'ম। ইয়াত দেখিবলৈ পাইছে ৰেডি। এতিয়া আমি জুতি ল'ম। আপোনালোকেও এনেকৈ কেতিয়াবা ৰান্ধি খাব, কেনেকুৱা লাগে জনাব। যদিহে ভিডিঅ'টো চাই ভাল পালে লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব। আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। তেতিয়ালৈকে আপোনালোক ভালে থাকক। ধন্যবাদ।